ঘটোৱা হৈছে 5 জুনলৈ পিছুৱাই দিয়া হৈছে এমআইএল অল্টাৰনেটিভ ইংলিছৰ পৰীক্ষা 19 মেৰ বিয়লি হবলগীয়া আছিলে পৰীক্ষা 19 মেৰ বৰাকত ভাষা দিবস পালন কৰা হ'ব আৰু সকলোৰে আহ্বানত এই সিদ্ধান্ত এতিয়া গ্ৰহণ কৰিছে শিক্ষা সংসদে পুনৰ জনাও যে উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ 5 জুনলৈ পিছুৱা হৈছে এমআইএল অল্টাৰনেটিভ ইংলিছৰ পৰীক্ষা 19 মেৰ বিয়লি হবলগীয়া আছিলে পৰীক্ষা আৰু 19 মেৰ সলনি এতিয়া 5 জুনলৈ পিছুৱাই দিয়া হৈছে এই পৰীক্ষা বলে উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ পৰীক্ষাৰ সময়সূচী সালসলনি ঘটোৱা হৈছে 17 মেলৈ আগুৱাইছে প্ৰথম বৰ্ষৰ কম্পিউটাৰ বিজ্ঞান পৰীক্ষা 17 মেৰ পিছবেলা অনুষ্ঠিত হ'ব পৰীক্ষা 19 মেৰ হোৱাৰ কথা আছিল কম্পিউটাৰ বিজ্ঞান পৰীক্ষা আৰু 19 মেৰ সলনি এতিয়া 17 মেৰ পিছবেলা অনুষ্ঠিত হ'ব প্ৰথম বৰ্ষৰ কম্পিউটাৰ বিজ্ঞান পৰীক্ষা খবৰ দিম চিটি নিউজ সময় হৈছে এটি বিৰতিৰ